দুটো বেলেগ চিন্তা হৈছে আমাৰ ছোৱালীজনীৰ কাৰণে, কৈছোঁ নহয় খাই মাৰিছে সেই ছোৱালীজনীয়ে মোক, কোনো ঘটিয়াম বটিয়াম এটাক ভাল পালেগৈ, এতিয়া সেইবোৰ চিন্তাতে সেই মোৰ অশান্তি হৈছে আৰু। নবীন নে কি সেইটো, সেইটো ঘৰখন বোলো সেই কোনোবা এদিন চামগৈ, আমাৰ ল'ৰাটোক কৈছোঁ, কেনেকুৱা বা কি কথা অৱস্থা পাতি, মাক বাপেক কেনেকুৱা কোন ক'ত আছে একো গম নাপাওঁ নহয়, সেইটোলৈ যাবলৈ ঠেং দাঙি আছে আমাৰ সেই জীয়াই, নক'লেও নোৱাৰোঁ, বৰ চিন্তা হৈছে মোৰ পাই। অ' মা, কি ভাবি আছা তুমি? ভাবিবলৈ আৰু কিটো আছে, তোৰ কাৰণে সেইদিনা নিশাই চিন্তা কৰি থাকোঁ হে, কোনো কিটো ভাল পালিগৈ গৈ পেলাই, এতিয়া আমাৰ চিন্তা সদায় সদায়নো কিয় তুমি নবীনৰ কথা বেয়াকৈ কৈ থাকা মা, মোৰ বেয়া নালাগে নেকি বাৰু, সেইটো যথেষ্ট কষ্ট কৰি আছে ন বিজনেছটো ভাল কৰিবৰ কাৰণে, পৰা নাই এতিয়া তাৰ গাত দুখ নাই নহয়, টোপোলালৈ লৈ গাঁৱে গাঁৱে হে মাংস বিক্ৰী ফুৰাটোক সেই বিজনেছ বুলি নকয়, কেলৈ নকয় আকৌ বিজনেছ বুলি, সৰু পৰাইতো ডাঙৰ হৈগৈ বিজনেছ, তুমিনো কি ভাবিছা, ডাইৰেক্টলিতো কোনো ধনী হ'ব নোৱাৰে ন, লাহে লাহেহে ধনী হ'ব, হ'ব হ'ব বেছি মুখ নবজাবি, আলেঙে আলেঙে ঘৰখন চাবগৈ লাগিব, ঘৰখন বা কেনেকুৱা, ঘৰখন কেনেকুৱা মানে আমাৰ নিচিনা নহয় আৰু, তথাপিও পকা ঘৰ, আচাম টাইপৰ ঘৰ বুলি কৈছিলে, সি ক'লেই নহ'ব নহয়, সঁচাই নে মিছাই নে, ঘৰখন আলেঙে আলেঙে মই আৰু তোৰ ককায়েৰে চামগৈ বুলি ভাবিছোঁ, উফ তোমালোকো যে আৰু, হ'ব হ'ব চিয়াদি কৰি ফুৰাগৈ যোৱা, কিন্তু চাব মন গৈছে, যোৱা চাই আহাগৈ, মুখে মুখে কথা নকবি আকৌ দেই জীয়া, হা কিহৰ প্ৰশ্ন কৰিবলৈ আহিছা মুখে মুখে, মই ডাঙৰ মানুহ হ'লি তাই, তুমিহে মোৰ মূৰটো গৰম কৰি আছা, অখালিখে খালি সেই নবীনৰ বদনামে গাই থাকা, ইমান একদম হতটো নে আৰু, হ'ব হ'ব তই থাক ঘৰতে, মই ৰিয়ান চাই গৈ পেলাই আলেঙে আলেঙে এই নবীনৰ ঘৰখন চাই আহোঁগৈ, য'ত যোৱা গৈ থাকা মোক কৈ নাথাকিবা কথা সিমানেই, বৰ একেবাৰে এইজনী সেই মুখ চোকা হ'লে আমাৰ জীয়াৰ, মুখে মুখে কবলৈ আহিছে, সেই কালি পৰহি লগ পোৱা ল'ৰাটোৰ কাৰণে, হে ব্ৰইলাৰ বেপাৰীটোৰ কাৰণে আমাৰ লগত লাগিব পাহৰি গ'ল তাই, ঘৰখন কেনেকৈ চামগৈ নহয় ৰহ। মা মই অলপ ওলাই যাওঁ, ছেলেনাকো লৈ যাওঁ, এই আমি শ্বপিং টপিং কৰিহে আহিম, আজি শ্বপিং কৰিবলৈ যাব নালাগে, থ বেলেগ এফালেহে ওলাই এতিয়া তই মোৰ লগত, কোনফালে মা, বলচোন বল, এই নবীন বোলা ল'ৰাটো যে এইটো আমাৰ জীয়াই ভাল পাইছে যে, হে ক'ৰবাৰ সেই গাঁৱৰ ফালে হেনো ঘৰ, ঘৰখন চাই আহোঁগৈচোন বল, তাই আগত আকৌ খুব ফুটনি মাৰি থাকে বোলে নবীনে পকা ঘৰ, মোৰ সন্দেহে হৈছে কেনেকুৱা কি কথা চাই আহোঁগৈ বল, আমাৰ এই জীয়াৰ কথা কৈছোঁ, কথা ক'লে নুশুনে, মই ক'লোঁ যে ৰাঘৱ ইমান ভাল ল'ৰা আৰ্মি কৰে তাৰ লগতে বিয়াত বহচোন, নাই মোৰ লগত একদম ঠিকছে কাজিয়া লাগিছে বোলে, তই নিজে পচন্দ কৰা ছোৱালী বিয়া পাতিছ বোলে, ছেলেনানুকক বিয়া পাতিছ, ময়ো বোলে নিজে পচন্দ কৰা ল'ৰালৈহে যাম বোলে, মোক বোলে বেছি কথা নক'বি বোলে দাদা তই বোলে, সেনেকৈ বুলি কৈছে মোক, সেইবোৰহে কথা পাই সেইবোৰহে, কিনো ক'ম আৰু এইবোৰ ছোৱালী, বলচোন বল, এই আজি আলেঙে আলেঙে চাই আহোঁগৈ বল, কাইলৈ বজাৰ কবিতা, ব'লা তেতিয়াহ'লে মা, আজি সেই আলেঙে আলেঙে ঘৰখন কেনেকুৱা কি কথা সেইবোৰহে চাই আহোঁগৈ ল'ৰাটো ভাগ, বল বল তই গাড়ীখন উলিয়াগৈ বল, অলপ চিন্তা নেকি এইবোৰৰ কাৰণে, কেনেকুৱা বা কি কথা ঠিক নাই, ল'ৰাটো সেই ভালকৈ পঢ়া শুনাও কৰা নাই, যোৱাবাৰ আমাৰ ঘৰলৈ আহোঁতে কথাবোৰ ভজা ভজা লাগিলে মোক কিবা, নাই নাই সেইটো বেছি পঢ়া শুনা নহয়, ল'ৰাটো দেখিলেই গম পায়, মই যে একদম দেখিব নোৱাৰোঁ সেই ল'ৰাটো, বল বাৰু আজি চাই আহোঁগৈ, গাঁওখনো চোৱা হ'ব, ঘৰখনো চোৱা হ'ব, কোন ক'ত আছে একো গমেই নাপাওঁ ঘৰখনত, হা কেনেকৈ ছোৱালীজনী মই দি দিব নোৱাৰোঁ নহয় পিখাচটোলৈ, বল মা বল, ৱাই এইবোৰ কেনেকুৱা ৰাস্তাও, হাবিয়ে বননি এইবোৰ দেখোন, এইখন হাবি দেখোন এইখন, আৰু এইফালৰ পৰা সেই নুসুমাই নেকি বাৰু গাড়ীখন, একদম বৰ বোকা দেখিছোঁ ৰাস্তাটো, এইটো ৰাস্তাত গাড়ী নুসুমাই দেই মা, দেখিছা নাই গোটেই বোকা বাঁহৰ তল, এইডোখৰত গাড়ী ব্যৱহাৰবলৈ হ'লে ফচি যাব, এইডোখৰ আমি খোজকাঢ়িয়ে যাব লাগিব, ক'ত বা আছে এইডোখৰ সেই ভিতৰ আৰু ভিতৰলৈ নে বাৰু ঘৰটো, আমাৰ জীয়াই বাৰু এইডোখৰত থাকিব পাৰিবনে বাৰু, কি চিন্তা কৰি পেলাইনি বাৰু সেইটো ল'ৰা ভাল পালেগৈ বাৰু তাৰ বাৰু, তুম জো কে দো তো চাঁদ তারো কো তার লাউঙ্গা মে ইন হাওয়া কো ইন গতা কো মোর লাউঙ্গা মে, ও ভাইটি রবাসন রবা, এডখ হে ভেকুলি গাঁও হেনে নহয় বারু, ও হয় হয় দাদা এডখ ভেকুলি গাঁও, কি যে নাম আৰু দেই এবো ভেকুলি গাঁও, আসই তাও কইবলে আহিছ নে কিবা পাউনিয়া পাউনিয়া লাগিছে, তেনে কয় আৰু, এইফালে দোকান সুখা নাই নি বারু, পানি বটল দা লওঁ লওঁ লাগিছিলে ফ্রিজৰ পানী অকণ খাবলে, ই দোকান এখিনি নাই নহয় দাদা, আপুনি ফিজৰ পানী খাবলৈ হ'লে ভেকু দোকানলৈ যাব লাগিব, আৰু ভেকু দোকান এইখিনিৰ পৰা 2 কিলোমিটাৰ আঁতৰত আছে, হৰি হৰি আৰু পানী বটল এটা আনিবলৈ 2 কিলোমিটাৰ যাব লাগিব নে, তোমালোকৰ ইয়াত কি দোকান চোকান নাই নেকি, ৰেচন পানী ক'ৰপৰা আনা হয়, গেলামালৰ দোকানবোৰ ক'ৰপৰা কৰা, গেলামালৰ বজাৰ সমাৰ আমি ভেকু দোকানতে কৰোঁ, ভেকু দোকানখনেই আছে আৰু ইয়াত বেলেগ দোকান নাই নহয় বাইদেউ, কৃষ্ণ কৃষ্ণহে বুলিলোঁ দোকান এখন নাই 2 কিলোমিটাৰলৈকে, কেনেকৈ থাকিব ইয়াত হয়নে জীয়া, তাই দেখোন শ্বপিং মললৈ গৈয়ে থাকে গৈয়ে থাকে, শ্বপিং মল নহ'লে নোৱাৰি, ইয়াত কেনেকৈ থাকিব তাই হয়নে, তোমালোকে বাৰু সেই নবীন বোলা ল'ৰাটো ঘৰটো চিনি পোৱা নেকি, অঁ নবীন নবীন মোৰ সেই লগৰে, এইফালে দিনি গৈ থাককচোন এইটো ৰাস্তাত, এই বাঁহৰ তলখিনি পাৰ হৈ আকৌ আকৌ এটা এনেকৈ গলি সোমাইছে, সেই গলিটো প্ৰথম ঘৰটোৱে সিহঁতৰ ঘৰ, এইটো গলিয়েদি সোমাম নে বাৰু, কেনেকৈ যাম বাৰু গাড়ীটো নোসোমাই বাৰু, হে জোতা চোতা খুলি এতিয়া সেই মেখেলা চেখেলা দাঙি গ'লেহে হ'ব, এইডোখৰ যিখনে বোকা দেখিছোঁ, মোৰ যে জোতা সোমাই যাব ইমান বোকাত, মোৰ নামিব মন নাই দেই মা, কেনেকৈ যাওঁ বাৰু, অঁ দাদা দিগদাৰ নহয় যাওক যাওক, বাঁহ কেইডালমান পেলাই থোৱা আছে সেইকেইডাল ওপৰেদিয়ে যাব পাৰিব,
আপোনালোক জিয়ার ঘৰ নেকি, জিয়ার মাক নেকি, আর এয়া জিয়ার দাদা নেকি বাৰু? নবীনৰ মুখতে শুনি থাকো আকৌ। আৰু জিয়াক মই লগ পাইছো নহয় দাদা, আপোনাৰ বিয়া খাবলৈ মই গৈছিলো নবীনৰ লগত ৰিচেপশ্যনলে। এই ৰোডখনত ৰৈ থাকিলে কত আৰু নেঘামিম, যাওঁ সোনকালে পিছে। যাওঁতে ভাইটিহঁত কখন ইমান ভিতৰত আছে আৰু এখন কেঁচা ঘৰ এখন, হে আমাৰ ঘৰৰ পৰা আহি এখনত থাকিবহি পাৰিবনে তাই? এইখন নবীনৰ ঘৰ হয়নে বাৰু? নবীন কত গল, তাক লগ পোৱালে ভাল আছিলে। ব্ৰইলাৰ দানা আনিবলৈ গৈছে টাউনৰ ফালে, অকণমান সময় লব, আহোঁতে দেৰি হবগে। আমি ইয়াত বহিবলৈ অহা নাই দেই, কথা এটা ক'বলৈহে আহিছিলো। কি কথা বাৰু? আপোনাৰ ল'ৰাক মোৰ ছোৱালী পৰা আঁতৰত থাকিবলৈ হ'ব কথা সিমানেই। মোৰ একদম পচন্দ নাই, আপোনালোকে জেগাডোখৰ পচন্দ নাই, আপোনালোকৰ ঘৰখনো পচন্দ নাই, আৰু আপোনালোকৰ ল'ৰাটোও পচন্দ নাই। কিন্তু ল'ৰা ছোৱালী দুটাই ইটো সিটো পচন্দ কৰে নহয়। অকল ল'ৰাই ছোৱালী পচন্দ কৰিলে নহ'ব নহয়, ঘৰৰ মানুহৰতো পচন্দ হ'ব লাগিব। আমাৰ জেগাডোখৰ একদম পচন্দ নাই, আৰু আমি টাউনীয়া মানুহ, আমাৰ ছোৱালী ইয়াত থাকিবহি নোৱাৰে, কথাটো সেইটোৱেই। টাউনে কৈ চন্দ্ৰলে হাত মাৰিবলৈ মনা কৰিব, আপোনালোকে কৈ দিব, ভালকৈ বুজাই দিব। এইবোৰ আপোনালোকে কি কৈছে? মোৰ ল'ৰাই দেখোন সপোন আছিলে বিয়া পতা, কিন্তু আপোনালোকে এইবোৰ কি কৈছে? সেইবোৰ বাদ দিয়ক, আপুনি আপোনাক যিটো কৈছোঁ সেইটো আপুনি শুনি লওক। আপোনাৰ ল'ৰাক বুজাই দিব আমাৰ ছোৱালীৰ পৰা ৰৈ থাকিবলৈ। বল বল যাওঁগৈ, বল ইয়াতে ৰৈ থাকিলাম নাই, যাওঁগৈ মাছ যাওঁগৈ। বন্ধুসকল, মোৰ ল'ৰাই এনেকৈ টাউনীয়া ছোৱালী ভাল পালে, তাৰনো কি দুখ হ'ল বাৰু? আপোনালোকে আজিখন ৰাতি যদিহে চাই ভাল পালে, লাইক এটা কৰি কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু ইয়াৰ পিছত কি হ'ল কি নহ'ল, আমাৰ ল'ৰাই বিয়া পাতিলে নে নাই তাইক, সেইবিলাক চাবলৈ হ'লে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই দিব দেই।